প্রাক্তন মুখ্যমন্ত্রী প্রয়াত হিতেশ্বৰ শইকীয়াৰ কনিষ্ঠ পুত্ৰ অশোক শইকীয়াক গ্ৰেপ্তাৰ কৰিছে চিবিআই। এছকাৰ্ট বেংকৰ ঋণ কেলেংকাৰীত গ্ৰেপ্তাৰ কৰা হৈছে অশোক শইকীয়াক। গোচৰত দোষী সাব্যস্ত হৈছিল অশোক শইকীয়া। সৰু মটৰীয়াস্থিত ঘৰত অভিযানৰ পিছতে গ্ৰেপ্তাৰ কৰা হয়। পল্টন বজাৰ থানাত গোচৰ ৰুজু হৈছিল। পৰৱৰ্তী সময়ত চিবিআইলৈ যিহেতু গোচৰটো হস্তান্তৰ কৰা হৈছিল, চিবিআই পিছদুৱাৰেদি লৈ যায় অশোক শইকীয়াক। চিবিআইৰ কলকাতাৰ শাখাত 5/E/2001 আৰু 6/E/2001 নম্বৰত গোচৰ ৰুজু হৈছিল। কিন্তু ইতিমধ্যে অশোক শইকীয়াই গ্ৰেপ্তাৰৰ পূৰ্বে সংবাদ মাধ্যমৰ আগত তেওঁ ভাষ্য প্ৰদান কৰি থৈ গৈছে যে এইটো এটা পুৰণা গোচৰ যিটো নিষ্পত্তি হৈ গৈছিল। কিন্তু তাৰ পিছতো বেংকৰ তৰফৰ পৰা যিহেতু NOC দিয়া হোৱা নাছিল আৰু ইতিমধ্যে এই গোচৰটো পূৰ্বতে CBIক দিয়া হৈছিল আৰু সেইবাবে কিছু হিয়াৰিং আছিল, তাৰ বাবে নটিছো আহিছিল, এনে কিছু কথা আছে। কিন্তু বৰ্তমান অশোক শইকীয়াই এই কথাই কৈছে যে সম্পূৰ্ণ বিষয়টো যিহেতু তদন্ত বা সম্পূৰ্ণ বিষয়টো যিহেতু বৰ্তমান আদালতত হ'ব, গতিকে তেওঁ এই ক্ষেত্ৰত আৰু বিশেষ একো নকয়। পৰৱৰ্তী সময়ত জানিব পৰা যাব। কিন্তু কি কৈছিল সেয়া আমি একবাৰ আগবঢ়াই লৈছোঁ। এটা পুৰণা কেছ হয়। এইটো AGP-ৰ দিনত আমাৰ কংগ্ৰেছ চৰকাৰ ভাঙি যোৱাৰ পিছত এছকাৰ্ট বেংকৰ হৈ পেলাই অসম চৰকাৰে এটা CBIৰ ওপৰত এটা কেছ কৰিছিলে। সেই কেছটোক লৈ পেলাই জড়িত কৰিছিলে মোকো। আৰু এইটো কেছৰ লগত অলৰেডি এটা কেছ নাছিলে, দুটা তিনিটা কেছ আছিলে। এটা কেছত অলৰেডি এপিলত চলি আছে। দ্বিতীয় কেছটো হ'ল এটা সামান্য এটা ঋণ লোৱাৰ কাৰণে এটা কোম্পানীৰ নামত 9 লাখ টকাৰ এটা লোন। আৰু সেই লোনটো লোৱা হৈছিলে 1997-96 পিৰিয়ডত লোৱা হৈছিলে আৰু বেংকক উভতাই দিয়া হ'ল 2010-11 মানতে ছেটেলমেণ্ট কৰি পেলাই। কিন্তু বেংকে যিহেতু CBI কোৰ্টত কেছটো ৰুজু হৈ যোৱাৰ পিছত বেংকে নিজে গৈ পেলাই কোৰ্টত যিহেতু জনোৱা নাছিলে, কাৰণে কেছটো ইমান দিনে হিয়াৰিঙৰ পিছে পিছে এটা দুটাকৈ ডেট আহি থাকে। এতিয়া মোৰ ওচৰত আজি CBI দলটো আহিছিলে, অহা 9 তাৰিখে 9 নৱেম্বৰৰ দিনাখন কোৰ্টত এটা হিয়াৰিং ডেট আছে, সেইটোকে তেওঁলোকে মোক অৱগত কৰিলে আৰু মই সেইটো কাৰণে এপিয়াৰ কৰিম। এইখন চিঠি লোন কেছটোৰ লগত অলৰেডি ছেটেলমেণ্ট হৈ যোৱা 2011 চনতে ইয়াৰ তলত লিখিও দিছে যে কোনো লোন নাই, লোনখিনি নিষ্পত্তি হৈ গৈছে। কিন্তু এইটো বেংকে এটা ভুল কৰিলে, এটা কিবা কাৰণ পলিটিকেল চক্ৰান্ত হ'ব পাৰে, মই ইয়াত কমেণ্ট দিয়াটো উচিত নহয় যিহেতু কেছটো কোৰ্টত আছে। বেংকে জনাব লাগিছিলে CBI কোৰ্টক যে তেখেতৰ লোনটো অলৰেডি নিষ্পত্তি হৈ গ'ল বুলি, আৰু কোৰ্টে যেতিয়ালৈকে বেংকৰ পৰা নেপায় মোৰ কথামতে চলিলে নহ'ব। মোৰ ভাইটিয়ে 1996 চনত এছকাৰ্ট বেংকৰ পৰা এটা লোন লৈছিলে আৰু 2011 চনত সেই বেংকে ওৱান টাইম ছেটেলমেণ্টৰ কাৰণে অফাৰ দিছিলে আৰু সেই অফাৰ অনুসৰি ওৱান টাইম ছেটেলমেণ্ট তেওঁ কৰিলে, 9 লাখ টকা লৈছিল বোধ কৰোঁ। আৰু তাৰে ওৱান টাইম ছেটেলমেণ্ট কৰাৰ পিছত 28 অক্টোবৰ 2015 বেংকৰ ইনচাৰ্জ জেনেৰেল মেনেজাৰে এখন পত্ৰ প্ৰেৰণ কৰিলে যে আপুনি যি লোন লৈছিলে তাৰ মূল আৰু যি সুদ এই দুইখিনি পৰিশোধ কৰা হৈছে, এতিয়া আমাৰ আৰু আপোনালোকৰ লগত কোনো বাকী নাই। আৰু সেই গতিকে যদি ৰিকভাৰীৰ কাৰণে কেছটো CBIক দিছিল, বেংকৰ ফালৰ পৰাও এটা দায়িত্ব আছিল যে তেওঁলোকে বেংকক ক'ব লাগিছিল, বেংকক যে বেংকে ক'ব লাগিছিল CBIক যে আমি এইবিলাক মানুহৰ পৰা পাইছোঁ, তেওঁলোকক আৰু আপোনালোকে ঋণৰ পইচা খুজি কোনো কেছত নলগাব বা কিবা এটা ঋণ ৰিকভাৰী কৰিবলৈ এটা বেলেগ ছিষ্টেম আছে, সাধাৰণতে CBI নলগায়। কিন্তু এই ক্ষেত্ৰত মই মোৰ যি ভাই অশোক শইকীয়া অধিবক্তাক এইমাত্ৰ সুধিলোঁ, তেওঁ ক'লে যে এইটো প্ৰকৃততে এনেকুৱা কোনো কেছেই হ'ব নালাগিছিল, CBIয়ে এৰেষ্ট কৰিব লগা নাছিল, এতিয়া কৰিছে, আদালতৰ পৰা ন্যায় পাব নিশ্চিতভাৱে আৰু তেওঁ দিব লগাখিনি পৰিশোধো কৰিছে।